So I just keep writing. I don't need no help, I don't need opinions, so don't waste my time then. নমস্কাৰ বন্ধুসকল, আজি ঈদ। আজি আমি বিৰিয়ানী ৰেচিপি দিম। প্ৰথমতে আমি পিঁয়াজখিনি ভাজি লৈছোঁ। এয়া চাব পাৰে, ফ্ৰাই কৰি লওক। আমি এইখিনি পিঁয়াজ ভাজি ৰাখি পুৰা বাদাম কালাৰ হোৱালৈকে আমি এইটো ভাজি পুৰা ভাজি ৰাখি দিম। আৰু এইফালে চাব পাৰে, মই আলু বইল কৰি আছোঁ। আলুটো ফ্ৰাই কৰি ল'ম, বইল কৰি ফ্ৰাই কৰি। আমি এতিয়া চাউল ভিজাই ৰাখিম। এয়া চাউল লৈছোঁ, বাচমতি গোল্ড। আৰু এয়া এইটো, এয়া এইটো হ'ল 2 কিলো চাউল আমি লৈছোঁ টোটেল। চাউলখিনি এতিয়া মই ভিজাই ৰাখিম, কাটি কিনে চাব। আজি কি মানে বহুত নৰালৰি হৈছে, মানে আমাৰ যিহেতু এইটো কোরবানী ঈদ বুলি কয়, ৰাতিপুৱাৰ পৰা গৰু চৰু কোরবানী দিয়াত ব্যস্ত, কাটা কুটা কৰি আছে মানুহবোৰে, সিহঁতকো খোৱা লোৱা দিব লগা হৈছে, মানে বহুতে ব্যস্ত। আজি মই এতিয়ালৈকে ঈদৰ নতুন কাপোৰ পিন্ধাই নাই, পুৰণা কাপোৰ পিন্ধিয়ে বনাই আছোঁ। গা ধুই কাপোৰ পিন্ধিবই পোৱা নাই। আমি এইখিনি চাউল, এতিয়া 2 কিলো চাউল, আমি চাউলটো এতিয়া তিয়াই ৰাখিম। চাউলখিনি আমি এতিয়া ভিজাই ৰাখিলোঁ। ভিজাই কিনে আমি পিছত থ'ম চাউলখিনি। এতিয়া জাষ্ট ভিজি লওক চাউলটো। ৰুবি অলপ পানী আনাচোন, অকণমানি পানী লাগিব আৰু ইয়াতে। চাউলটো 4 ঘণ্টামান আগত ভিজাই ৰাখিব লাগে, কিন্তু মোৰ মানে টাইমিংটো নিমিলিলে, বেলেগ কামবিলাক কৰোঁতে একো হেৰি নাই, কিন্তু 4 ঘণ্টামান আগতে ভিজালে মানে চাউলটো একদম এটা এটা হৈ ভাতটো যেতিয়া বনাম আমি ফুলি যাব, ভাল হয়। আৰু এনেকুৱা হ'লেও প্ৰব্লেম নহয়, একো নহয়। আমি কুকাৰটোত ৰিফাইণ্ড অইল দিলোঁ, যিহেতু মানে ছাগলী মাংসখিনি প্ৰথমতে বনাই লওঁ। এয়া ছাগলী মাংস মই লম্বা লম্বা পিচ কৰি ৰাখিছোঁ, আৰু ইয়াতে আমি বনাম। আমি এতিয়া পিঁয়াজটো দি দিছোঁ ইয়াতে। পিঁয়াজ 1/2 কিলো দিছোঁ, মাংস 1.5 কিলো মাংস, আৰু আমাক লাগিব চাব পাৰে এইবিলাক। এইটো পিঁয়াজ ফ্ৰাই কৰি ৰাখিছোঁ, জিৰা, এয়া দৈ কাৰ্ড, আৰু এইটো ফ্ৰাই পিঁয়াজ, এইটো ইয়াতে আছে গৰম মছলাখিনি, ইয়াতে আছে ষ্টাৰ ফুড, জয়ফল, জাবিত্ৰী, এইটো জয়ফল, জাবিত্ৰী, লং, ইলাচি, ডালচেনি, গোটেইখিনি আছে। ইয়াতে লৈছোঁ আমি আদা নহৰু পেষ্ট, আৰু এইটো কেওৰা পানী লাগিব আমাক বিৰিয়ানীৰ কাৰণে। আমি ইয়াতে লং ইলাচিখিনি দি দিলোঁ, দিলোঁ তেজপাতকেইটাও দি দিলোঁ আমি। এতিয়া পিঁয়াজখিনি হ'ব দিম। পিঁয়াজখিনি চাই লওক, হৈছে, সিমান মানে হেৰি হোৱা নাই, বাদাম কালাৰ অহা নাই। কিন্তু মাংসটো যেতিয়া আমি ভুনিম, পিঁয়াজটো ভুনা যাব, এতিয়া আমি মাংসখিনি দি দিম। মাংসটো যিহেতু ফ্ৰীজাৰত আছিল, ধুই কাটি মেলি ফ্ৰীজাৰত ৰাখিছিলোঁ, সেইকাৰণে মানে অলপ বৰফ বৰফ হৈ গৈছে। আমি ইয়াতে নিমখ সোৱাদ অনুযায়ী নিমখ দিব, আৰু ইয়াতে দিম হালধি গুড়ি 2 চামুচ, 1.5 কিলো মাংস,
ঢেকিয়া দিয়ে আমি এখানে লড়াই লোক এইখানে ঠাই বরফ হয়ে আছে গলা নাই বেশি মানে মাংসখানি আমি ইয়াতে দেখিছে আদা নহৰু পেষ্ট আদা নহৰু দুচামুচ আদা দুচামুচ দি দিলোঁ এতিয়া আমি ইয়াতে জলকীয়া দি দিছোঁ কেঁচা জলকীয়া জলকীয়া গুড়ি দি দিলোঁ আমি দুচামুচ এতিয়া ধনিয়া জিৰা জালুক গুড়ি দিলোঁ আমি দুচামুচ ভালদৰে ভুনি ল'ব লাগিব এতিয়া লৰাই লওঁ তাৰপিছত চাউলকেইটাও হৈছে আমি ভাতখিনি ৰেডি কৰিম এয়া চাওক মাংসখিনি আমি ভুনি আছোঁ এইটো ভুনা হ'ব লাগিব তাৰপিছত আমি ইয়াতে দৈ এড কৰিম আৰু এটা কথা মোৰ ফালৰ পৰা ঈদৰ শুভেচ্ছা থাকিল আপোনালোক সকলোকে আৰু ঈদৰ যিবিলাক মানে নিয়ম দিছে চৰকাৰে সেইখিনি আপোনালোকে উলংঘা নকৰিব নিয়ম মানি ঈদটো পালন কৰিব আৰু ছ'চিয়েল ডিষ্টেঞ্চিং সেইটোও মানে আমাৰ কাৰণেই ভাল ছ'চিয়েল ডিষ্টেঞ্চিং হওক সেইটো আমাৰ কাৰণে আমিয়ে মানিব লাগিব আৰু আপোনালোকক ঈদটো যাতে সুখেৰে যায় তাৰ কাৰণে শুভেচ্ছা থাকিল আৰু সকলোকে ঈদ মোবাৰক আৰু ঈদটো মানে চৰকাৰে নিয়ম যিটো দিছে আমি সেইটোতে পালন কৰিম আপোনালোকেও কৰিব যাতে এই ঈদটোত একো মানে প্ৰব্লেম নাহে আমি বহল এনেকুৱা ডিষ্টি এটাত দেখিছে চাউলটো ধুই লৈছোঁ চাউলটো আমি তিয়াই ৰাখিছিলোঁ এতিয়া এইখিনি ধুই লৈছোঁ সজৰাই ল'ম গৰম হৈছে আমি পানীটো দি ল'লোঁ ইয়াতে আমি চাউলটো সিজাই লওঁ চাউলখিনি দি দিলোঁ পানীটো পানী বেছি হ'ব পানীটো অকণ কমাই লৈছোঁ মই দিব লাগিব এতিয়া আমি এয়া ষ্টাৰ এইটো দিলোঁ আৰু এতিয়া দিম আমি ইয়াতে জাবিত্ৰী দিলোঁ ডালচেনি দিলোঁ আৰু এয়া লং আৰু ইলাচি দিলোঁ এইখিনি দি আমি ভাতটো হ'ব দিম এতিয়া ইয়াতে আমি দিম নিমখ আৰু ৰিফাইণ্ড অইল এয়া ৰিফাইণ্ড অইল দিলোঁ ৰিফাইণ্ড অইল দিব লাগিব এতিয়া ইয়াতে নিমখ দিলোঁ আপুনি সোৱাদ অনুযায়ী নিমখটো দিব যিহেতু মাংসত নিমখ থাকিব আপোনালোকে নিমখটো অলপ কমকৈ দিব ইয়াতে এতিয়া আমি তেজপাতকেইটা দি ল'লোঁ ভাতখিনি এতিয়া আমি 80% বইল কৰি ল'ব লাগিব মানে সিজাব লাগিব 80% আৰু 20% যেতিয়া আমি ভাপত দিম মানে দমত দিম বিরিয়ানিটো হওয়ার কারণে 20% আমি সিজাম এয়া জালুক আমি জালুক কেটা এনেকুৱাকৈ ছিঙি দিম মই তাৰমানে এনেকুৱা আনি শুকাইছিলোঁ কেঁচা আনিছিলোঁ কিনি কেনে আনি কেনে মই শুকাই ৰাখিছিলোঁ আপোনালোকে সেনেকুৱা শুকাই ৰাখিব বহুত মানে ফাইদা লাভ হয় কম দামতে পোৱা যায় আৰু এতিয়া দিছোঁ আমি এইটো দেখিছোঁ জিৰা জিৰাটো দি দিছোঁ ইয়াতে আৰু মোৰ তাত এতিয়া চফ নাই চফ যদি পায় আপোনালোকে ইয়াতে চফ দিব অলপ মানে গুৱামুৰি বুলি কওঁ যিটো চফ সেইটো দি দিব এয়া আলুখিনি আমি ফ্ৰাই কৰি ৰাখিছোঁ বইল কৰি কিনে আলুখিনি আমি ফ্ৰাই কৰিছোঁ চাৰিওফালে হৈছে এতিয়া এইখিনিত আমি এক বাতি দৈ দিম এইটো বাতি দেখিছে সিমান ডাঙৰ নহয় সৰু বাতি এক বাতি দৈ আমি ইয়াতে এড কৰিলোঁ ইয়াতে এতিয়া আমি নেমু টেঙা চেপি দিম এয়া চাব পাৰে কালাৰ আহিছে ভুনাটো হৈ গৈছে এতিয়া আমি ইয়াতে পানী দি কেনে চিটি মাৰি লওঁ দুটা চিটি মাৰিম আমি পানী দিম
ইয়াতে পানী দিলোঁ। আমি এতিয়া চিটি লগাই ল'ম দুটা। নহয় এয়া দেখিছে চাউলটো 80% সিজি গৈছে, দেখাই আছোঁ এয়া সিজিছে। আর বাকিখিনিতো যেতিয়া আমি ভাপত দিম তেতিয়া সিজি যাব। এতিয়া আমি উলাই রাখিম। এতিয়া ভাতটো আমি পানীখিনি গোটেই এনেকৈ পৰিব দি উলাই লওঁ। এয়া দেখিছে পানীখিনি কমি গ'ল। আমি এনেকুৱা অকল ভাতটো অজৰাই ৰাখিম। এতিয়া এয়া চাওঁ লেমন জুচ, আমি এইটো লেমন জুচ ইয়াতে চাহ খোৱা চামুচেৰে 3 চামুচ দি দিলোঁ। মাংসটো হৈ গৈছে, দেখিছে কিমান ধুনীয়া কালাৰ আহিছে ইয়াতে। এইটো আমি বিৰিয়ানীত এতিয়া দিম। এইটো ৰেডি হৈ গৈছে, আমি এতিয়া বন্ধ কৰি দিম, অফ কৰিলোঁ। এতিয়া আমি এইখিনি ৰেডি কৰিম। আপোনালোকে চাব, মই এতিয়া এটা পানী বনাম, মানে গাখীৰৰ কেওৰা পানী দি কেনে আমি ইয়াতে প্ৰথমতে গাখীৰ দি দিলোঁ। এইটো এতিয়া ইয়াত চাব পাৰে, এইটো পানীটো দিলোঁ। ৰুবি এখন চামুচ লৈ আহাচোন। এতিয়া আমি এইটো কেশৰ, এইটো কাশ্মীৰৰ পৰা মানে আমি অৰ্ডাৰ দি কেনে আনিছিলোঁ। আমাৰ ঘৰত কাশ্মীৰী মানুহ দুজন আহি থাকে, সিহঁতে আনিছিলে। এয়া আমি কেশৰ দি দিম ইয়াতে, দেখিছে। এইটো মিক্স কৰিম। এতিয়া আমি ইয়াতে অলপ ফুড কালাৰ এড কৰিম। এইখিনি দেখিছে কিমান হৈ গ'ল, অকণমানি দিব, বেছি নিদিব। এইটো এতিয়া হৈ গ'ল। এতিয়া আমি প্ৰথম ইয়াতে মাংস দি ল'ম। চাই লওক মাংসটো দিয়া হৈ গৈছে আমাৰ। এতিয়া ইয়াতে আমি ভাতখিনি দি দিম। ফ্ৰাই আলু। আৰু মই এটা বিৰিয়ানী বনোৱা ৰেচিপি দিছিলোঁ আপোনালোকক প্ৰথম, সেইটো ফাৰ্ষ্ট বনাইছিলোঁ, ফাৰ্ষ্ট ভিডিঅ' হয় মোৰ। আপোনালোকে কি কৰিব, মানে প্ৰথম তৰকাৰীটো বনোৱা দেখা নাই, মই জাষ্ট এনেই বনালোঁ, দি দিলোঁ, লাষ্টখিনি আছে। আপোনালোকে ডিছক্ৰিপশ্যনত যাই কিনে প্ৰথম ভিডিঅ'টো চাই ল'ব পাৰিব। তেনেকুৱাকৈ আপুনি চিকেন বিৰিয়ানী বনাব পাৰিব। সেইটো চিকেনৰ আছিল বিৰিয়ানীটো। এতিয়া অনিয়ন ফ্ৰাই, আৰু এতিয়া এইটো পানীটো দিছোঁ, এই কেশৰ পানী। কিন্তু মানে যিটো এই হায়দৰাবাদী বিৰিয়ানী হয় কেওৰা পানীটো নিদিয়ে, এইটো মানে দিব পাৰে নিদিব পাৰে, মই দি দিছোঁ। তাৰমানে কেওৰা পানী গোন্ধটো মই ভাল পাওঁ, সেইকাৰণে মই দিলোঁ। কিন্তু হায়দৰাবাদী যিটো বিৰিয়ানী সেইটোত মানে এই পানীটো বা গোলাপ জল সেইটো ইউজ নকৰে সিহঁতে। চাই ল'ব বনাব, আপোনালোকে ভাল লাগিলে কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু এটা মই দিছোঁ টাইৰু বিৰিয়ানী বুলি, সেইটো কিন্তু একদম ইজি হয়, খোৱাটো তেনেকুৱাই লাগে যিটো এইটো বিৰিয়ানী। আপোনালোকে সেইটোও বনাব পাৰে, সেইটো বনাব। সেইটো কিন্তু খুবেই ইজি, জাষ্ট কুকাৰত দি দিলে ইমান মানে ভাত বা চাউল বনা কিবা বনা সেইবিলাক নহয়, আপোনালোকে জাষ্ট বনাব পাৰিব। আৰু মাংসৰ এটা লেয়াৰ দিলোঁ মই।
ইয়াতে আর একটা লেয়ার দিছো। কিন্তু পদিনা পাতটো থাকিব লাগিছিলে, পদিনা পাত নাই। পদিনা পাত থাকিলে কি হয়, একদম ওপৰত যদি পদিনা পাত দিয়ে বা ইয়াৰ মাজে মাজে দিয়ে ভাল লাগে, বহুত ভাল লাগে, গোন্ধ ওলায়। সেইটো দিবই লাগে, কিন্তু যিহেতু লকডাউন, গধূলি সোনকালে দোকান পোহাৰ বন্ধ হৈ যায় আৰু নাপালোঁ, আমি নানিলোঁ বজাৰত। এতিয়া ইমান বস্তু এভেইলেবল নহয়। আপোনালোকে কালার গ্রিন পায় আর কিবা কিবি কালার পায়, গোটে আনি আপনাদের যেটু ভাল লাগে কালার দিব। এতিয়া পুরা গ্যাসটা কমাই কেনে ব্লক করে দিছো, ঢাকি দিছো, দেখিছে? এটু এটা গ্যাসটা চাব, একদম মানে কমাই কেনে এইটো হ'ব দিব 10-15 মিনিট। এতিয়া ঢাকনিখন গুচাই চাওঁ কি হৈছে। এতিয়া এইটো আমি লৰাই দিম, চাব পাৰে কিমান ধুনীয়া কালাৰ আহিছে ভিতৰত। এতিয়া বিৰিয়ানীটো ৰেডি হৈ গৈছে আমাৰ। আপোনালোকে এনেকুৱা লৰাই ল'ব নালাগে, এক চাইডৰ পৰা আপোনালোকে লৈ লৈ খালে হ'ল। এতিয়া এইটো ৰেডি হৈ গৈছে। চোৱা কেনেকুৱা হৈছে কবা। বিরিয়ানি আজি ঈদৰ দাৱাত, এইবিলাক সব কাজন হয়। এইটো ভাল হৈছে ন, কেনেকুৱা হৈছে মেৰাণ? টেষ্টি টেষ্টি হৈছে ন মেতা, ধুনীয়া হৈছে। এতিয়া লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব আমাৰ চেনেলটো। বাই বাই। বিরিয়ানি আজি আমি বনাইছো ন, রুবি মোক হেল্প করে দিছে। কেনেকুৱা আছে সেইখিনি কোৱা? টেস্টি হৈছে, ধুনীয়া হৈছে। লাইক শেয়ার সাবস্ক্রাইব কৰি আনার ঘেন্টি তো দাই। বাই বাই বাই। ৰাতিপুৱা যে ঈদৰ দিনাখন আমি ৰাতিপুৱা আজি মানে বিরিয়ানি বনালো, সেইটো খাই সবে ইমান টেষ্ট পালে। এতিয়া আৰু মোৰ মিষ্টাৰৰ লগ বন্ধু আহিব বিৰিয়ানী খাবলৈ, মই আকৌ বনাব লগা হৈছে, দেখিছে আপোনালোকে। মই এইটো বনাব লাগিব এতিয়া, চাই থাকক কেনেকুৱা বনাই আছো। এতিয়া পদিনা পাতটো পালে, বিচাৰি আনিছে, তেতিয়া ক'লোঁ যে পদিনা পাত দিয়া নাই বুলি, এতিয়া পদিনা পাত বিচাৰি আনি দিছে। তাৰমানে বনোৱা আৰু খাম টেষ্ট লাগিছেতো। আমি পানীটো দিছোঁ চাইডে চাইডে, দুবাৰ দুবাৰ বনোৱা, বহুত মানে কষ্ট। তথাপিতো ঈদ, আলহী আহিব, ইয়াৰ ফ্ৰেণ্ডবিলাক মাতিছে। এতিয়া আকৌ বনাব লগা হৈছোঁ। আৰু আজি ইউটিউবাৰ এটা আহিছে মোৰ ঘৰত, ইঞ্জা কা নিঞ্জা ইউটিউবাৰ, মানে ব্লগ বনায় মোৰ। আজি এটা ইউটিউবাৰো আহিব এতিয়া খাবলৈ বিৰিয়ানি। ইউটিউবাৰ এটা কি নাম আছিল বাবু কোৱাচোন? ইঞ্জা দা নিঞ্জা। অঁ, সেই ল'ৰাটো আহিছে মানে ইউটিউবাৰটো, সিও টেষ্ট কৰি ক'ব কেনেকুৱা হৈছে। এতিয়া এইখিনি আমি দমত দিম, ঢাকনিখন দিয়া ৰুবি। এইখিনি এতিয়া আমি বহাই দিম, আকৌ জুইটো কমাই কেনে বহাই দিছোঁ।
আজি আমার ঘরলে একটা আলহী আহিছে, আপনাদের চিনি পায় সাগে সাবপারে মুখখন এইটা কিন্তু ঋতুমান নহয় দে, এইটা মোর ভতিজা হয়, মই মারিছো সেই কারণে। আর এইটো আমার ইউটিউবার সান খোয়া আর খোয়া কেনেকা হয়েছে is different. ভাল লাগিছে ন? অ ভাল লাগিছে। What a legendary food. Too many thoughts on my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time then. I just been living online, my city don't show me no love and that's fine. Fuck local radio stations, I got